পূজাত কাহিলি পাৰা নিউজ18 অসম নৰ্থ ইষ্টৰ সমদৰ্শকক স্বাগতম জনাইছো। মই সাংবাদিক বিপুল বৰ্মনে। এই মুহূৰ্তত মই কাহিলি পাৰাত আছো, এটা সুখৰ পৰিৱেশ। আৰু সকলোৱে জানে যে যোৱা পৰহি দিনাখন নিশা 12:30 বজাত কাহিলি পাৰাৰ টেনেপি গেটতে, সেইখিনিতে আপোনাৰ আছুৰ মহানগৰ কাহিলি পাৰাৰ উপদেষ্টা আছিলে দিব্যজ্যোতি বৰ্মন। তেওঁ আমাৰ ভাতৃৰ নিচিনা, তেওঁক এনেকৈ বেয়াকৈ মাৰিছে, মাৰি তেওঁ বৰ্তমান হায়াত হস্পিটেলত মৃত্যুৰ সৈতে যুঁজি আছে। তেওঁৰ গোটেই এই চকুৰ ওপৰৰ এই মূৰৰ এইখিনি ৰডেদি মাৰি মানে একেবাৰে তেজেৰে একে অৱস্থা নাই। তেওঁ মানে তেওঁৰ স্বাস্থ্যৰ যথেষ্ট অৱনতি হৈছে আৰু এই মুহূৰ্তত হস্পিটেলত আছে। কিন্তু তেখেতৰ এই দিব্যৰ মাতৃ বৰ্তমান আমাৰ লগত উপস্থিত আছে, আমি ঘৰত কথা পাতিম। খুৰী, এটা পৰিৱেশ নাই, সি এতিয়া মৃত্যুৰ সৈতে চটফটাই আছে হস্পিটেলত, আপুনি কি ক'ব খুৰী? কৃষ্ণ নমস্কাৰ, মই কি কওঁ, মই দিব্যজ্যোতিৰ মাক। ইয়াক বহুত খুন কৰিছে ল'ৰাটোক, এতিয়া তেওঁ মৃত্যু সৈতে যুঁজি আছে। ময়ো অসুস্থ, মোৰ জ্বৰ বৰশীৰ পায়। আৰু কৃষ্ণ, এই ভগৱানে বিচাৰ কৰিব, আমি ভগৱানক মানা মানুহ। আৰু সেয়াৰ চব কাঢ়ি নিছে, পইচা পাতি মোবাইল চব কাঢ়ি নি ৰ'দেদি গুবেছি, সেয়াক মাথা ফাটে দিছে, চকুৰেই ফাটে দিছে চব। এতিয়া আপোনালোকে মোৰ, আপুনি কৈছিল কাপোৰবিলাক একে চাব নোৱাৰা অৱস্থা, আৰু মোৰ কাপোৰগেলা, হিয়াৰ কাপোৰগেলা আনি ঘৰত ভিজাই দিছোঁ, যান পাঠা কাটি পেলাই থৈ দিছোঁ, সেনেকুৱা একদম জুলুলি হৈ আছে। মই চালানো মাতৃ, মই কান্দি আছোঁ বৰশীত, মই কি কৰিম? আৰু আমি খুব দুৰ্বল মানুহ, তাতে লগৰ ল'ৰাই হায়াতত সোমাই দিছে, এতিয়া হায়াতত বহুতো বিল উঠিছে, এতিয়া কি কৰিম? ল'ৰাটোক কেনেকৈ বাচাই আনো? সেই ঈশ্বৰক, ঈশ্বৰক প্ৰাৰ্থনা কৰিছোঁ তেওঁক যাতে ভালে ভালে ল'ৰা। সি কাকো এটা ধেদ বুলি নকয়, সি কাকো ধেদ বুলি নকয়, আপোনালোকে সুধক তেনে বিশ্ব কৰবাই একদণ্ডকলৈকে, সি কাকো ধেদ বুলি নকয়। সেই ল'ৰাটোকে ইমান খুন কৰিছে, মাৰা অলপমান মাৰ, এটা চৰ মাৰ, মাৰি পেলাই সিয়াক এৰি দিয়া, ইমান খুন কৰিব নালাগে নহয় সিয়াক। সি মৃত্যু সিহঁতি যুঁজি আছে হায়াতত, এতিয়া আপোনালোকে এতিয়া কি বিচাৰ কৰ? আপুনি কৈছিলে ভগৱানে দেখিছে বুলি কৈছিল, ভগৱানে বিচাৰ কৰিব, তেওঁ একদম বিচাৰ কৰিব। আমি ধৰ্মত থকা মানুহ, তন্ন তন্ন বিচাৰ কৰিব তেওঁ ঈশ্বৰে। আপোনালোকৰ ওচৰত এইটোৱে কৈছোঁ, আৰু কি ক'ম, মোৰ ভাষা নাই, মোৰ মাকে পৰহিৰ ভাত পানী একো নাই, ভাত পানী খাব পাৰোঁ না, পুত্ৰটো পৰি আছে আইচি, মাকেনো কেনেকৈ ভাত পানী খাওঁ? আপোনালোকে এইটো বিচাৰ সোনকালে কৰক, আপোনালোকক অনুৰোধ কৰিছোঁ, একদম হৃদয়ৰূপে অনুৰোধ কৰিছোঁ আপোনালোকক, আপোনালোকে বিচাৰটো কৰক। মুখ্যমন্ত্ৰীৰ ঘৰ মোৰ ওচৰতে, বেঙা স্কুলৰ ওচৰতে, তেওঁৰ ওচৰতে ইমান ডাঙৰ ঘটনা হৈ গুচি গ'ল। আজি মোৰ ল'ৰা হৈ গ'ল, কালি বেলেগ ল'ৰাৰ ঘটনা হ'ব, হ'লে তেতিয়া কি হ'ব? সেই বিচাৰটো আমাক অতি সোনকালে লাগে, আপোনালোকক অনুৰোধ কৰিছোঁ, অতি সোনকালে লাগে আমাক। হয়, মই এইখিনিতে আমাৰ দৰ্শকক জনাওঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাতৃ য'ত থাকে, হিমন্ত বিশ্ব শৰ্মাৰ ভাতৃ য'ত থাকে, সুশান্ত বিশ্ব শৰ্মা, এইখিনি হ'ল বেঙা স্কুল, মুকবধিৰ বিদ্যালয়ৰ সন্মুখত, গতিকে ভাওৰী দেৱী চাৰাওকী মুকবধিৰ বিদ্যালয় সেইখিনিতে। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মাতৃৰ ডিঙিৰ চেইন কাঢ়ি লৈ গৈছিলে, আপোনালোকে উমান কৰিব পাৰে যে এই কাহিলি পাৰাতে কেনেধৰণে চুৰ বা ডকাইত বা দুৰ্বৃত্তৰ তিহিল ঘিলনি, যি ঠাইত তেখেতৰ মুখ্যমন্ত্ৰীৰ বাসগৃহ, তাৰ পৰা মাত্ৰ আপুনি 50 মিটাৰ গ'লে ফৰেনচিক, আৰু 50 মিটাৰ গ'লে টেনেপি গেট, মানে 100 মিটাৰ দূৰত্বত তেওঁক এনেধৰণে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে যে তেওঁ উশাহটো লৈ আছে, একো কথা ক'ব পৰা নাই, মৃত্যুৰ সৈতে যুঁজি আছে, চটফটাই আছে। আপুনি যদি তেওঁৰ তেজেৰে তুমৰলি বান্ধা সেই ছবি যদি আপুনি দেখা পায়, আপোনাৰ চকু, আপোনাৰ আপুনি কান্দি উঠিব, আপুনি চিঞৰি উঠিব, একেবাৰে মুখখনত গোটেই তেজ এইবোৰ ভাঙি পেলাইছে, গতিকে নাপায় আচলতে তেনেকুৱা এজন সহজ সৰল। তেওঁ যুদ্ধলৈ যোৱা নাছিল নহয়, তেওঁ সীমান্তত যুদ্ধ কৰা নাছিল নহয়, তেওঁ এজন এখন দোকানত ওচৰতে চাংমাই হোটেলত তেওঁ মানুহক আপ্যায়ন কৰিছিলে, আৰু তাৰ বাবে দিন হাজিৰাত 200-300 টকা পাইছিলে। সেই ল'ৰাজনে নিশা তাৰ পৰা ঘৰলৈকে উভতি আহি থাকোঁতে এনেকুৱা ধৰণৰ, আৰু নিশা মানে কি 1-2 বজাততো নহয়, মাত্ৰ 10:30-11:30 বজাতহে এনেকুৱা ধৰণৰ ঘটনাটো সংঘটিত কৰিছে। সঁচাকৈ খুব মৰ্মান্তিক, খুব দুখৰ বিষয়। আৰু ল'ৰাজন যদি উদণ্ড হ'লহেঁতেন তেতিয়াহ'লে অলপ কথাটো বেলেগ আছিলে, কিন্তু একেবাৰে সহজ সৰল ল'ৰা, আৰু এই ল'ৰাজনে এনেধৰণে তেওঁক মাৰিছে, আৰু তেওঁ বৰ্তমান হায়াৰ কাহিলি পাৰাৰ হায়াৰ হস্পিটেলত আছে, মাকেতো অৱস্থা নাই, যোৱাকালিৰ পৰা ভাত খাব পৰা নাই, কান্দি আছে, গতিকে তেখেতে কৈছে নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাইছে ভগৱানৰ ওচৰত, গতিকে আপুনি গৈছিল নে হস্পিটেল?
মই যাব পাৰা নাই, মোৰ ল'ৰা ডাঙৰ ল'ৰাটো আছে, দিন ৰাতি এইটো ছোৱালীটো আছে মোৰ, মই একদম যাবই পাৰা নাই, মই মাথা চাকেম্বা কৰে, মই তাক যাব পাৰা নাই, ল'ৰাই সুধি আছে মা কিয় অহা নাই, মা ডাঙৰ ডাঙৰ ল'ৰাই কৈছে মাছ জন নহয় বাবা আহিব পাৰা নাই, দে মা হানে হ'ব দে তোৰ নাইছা নহয় হ'ব, মোৰ ল'ৰাটোৰ কথা ভাবিলে মোৰ কেম্বা লাগিছে একদম, মই যান যিবি জানত থাকিম, ঈশ্বৰে ইমান দুখ কিয় দিছি, আমি কিয় ইমান দুখ লৈ জীয়াই আছো, কেইদিনমান আগত যে দেউতাক হেৰাইছে, দেউতাক হেৰাইছে, ইমান দুখ কিয় দিছে ঈশ্বৰে, তেওঁক সোনকালে বিচাৰ কৰিবা দিয়ক, ঈশ্বৰক বিচাৰ কৰিবা, তেওঁৰ ওচৰত এয়ে প্ৰাৰ্থনা জানিছোঁ, বহুত মই প্ৰাৰ্থনা জানিছোঁ ঈশ্বৰৰ ওচৰত, ভগৱানক আমি বেলেগ মানুহ, খুৰী বিভিন্ন ৰাইজৰ অসুবিধা হ'লে আপোনাৰ ল'ৰা দুটা দৌৰ মাৰি যায়, কাৰোবাৰ মানুহ মৰিলে তাহোনটো আগে গুচি যায়, মৃত্যু মৰাহ বান্ধিলে, ধূপ জ্বলালে, ধূনা জ্বলালে, তাহোন দিও গুচি যায়, বানপানীৰ সময়ত তাহোন তাকেদি বস্তু লৈ যায় নগাঁৱত, বস্তু ভাগৱে, ঔষধ নেই, চাউল নেই, গৰুৰ দানা নেই, সেই ল'ৰাক ইমান বেয়া চকুৰে বেয়া দৃষ্টিৰে কিয় চালে, এইখিনি ভাবিব পৰা নাই, ভাবি ভাবি একদম কিবা লাগি যায়, আপোনালোকক বিচাৰ কৰক অতি সোনকালে, আপোনালোকক অনুৰোধ জনাইছোঁ, বহুত সময় মই অনুৰোধ জনাইছোঁ আপোনালোকক, মানে দুখীক কৰা দুখীক বিচাৰ কৰাৰ কাৰণে অনুৰোধ জনাইছোঁ দেই আপোনালোকক, আপোনালোকক অতি সোনকালে দুখীক বিচাৰ কৰক, আপোনালোকক ধন্যবাদ দিছোঁ। হয়, এই মুহূৰ্তত তেখেতসকলে দুটা কথা কৈছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছে যিহেতু ঘৰৰ ওচৰতে থাকে, গতিকে কৈছে যে আৰক্ষীৰ দ্বাৰা এই দোষীক কৰায়ত্ব কৰক, উচিত শাস্তি দিয়ক, আৰু তেখেতসকল যিহেতু দুখীয়া দুৰ্বল, এই ইজনে সিজনে 1,500 টকা এনেকৈ তুলি হস্পিটেলত বিল দিবৰ কাৰণে সাজু হৈছে, আৰু মই কৈছোঁৱে যে চটফটাই আছে ICU বিচনাত, মৃত্যুৰ সৈতে যুঁজি আছে, তেওঁৰ চকুৰ ওপৰৰ এইখিনি ভাঙি পেলাইছে, পিছ মাথাত মাৰিছে, মুখমণ্ডলত সাংঘাতিক ধৰণে আঘাত কৰিছে, গোটেই শৰীৰৰ কেইবাঠাইতো আক্ৰমণ কৰিছে, গতিকে তেওঁ যেন কাৰ্গিলৰ যুদ্ধত গৈ প্ৰতিপক্ষ পাকিস্তানৰ হাততে যেন বিধ্বস্ত হ'ল, আমাৰ অসমীয়া ল'ৰাই, আমাৰ ওচৰৰ ল'ৰাই এনেধৰণে তেওঁক মাৰি মাৰি পিটি পিটি তেওঁক আজি এনেধৰণে মৃত্যুত মুখলৈ তেওঁক ঠেলি দিছে, তেওঁক চিৰদিনৰ কাৰণে পংগু কৰি পেলালে, এইটো কিন্তু খুব দুখৰ ঘটনা, গতিকে আমি সাংবাদিক হিচাপেও আমি নিউজ18 অসম নৰ্থ ইষ্টৰ পৰিয়ালটোৰ ওচৰত আহি থিয় দিছোঁ, আৰু আমি দোষীক কৰায়ত্ব কৰিবলৈ আমি CP মহোদয়ক আমি অনুৰোধ জনাইছোঁ, আমি আৰক্ষী আয়ুক্ত মহোদয়ক অনুৰোধ জনাইছোঁ, আমি সকলোকে যাতে এই দোষীসকলে তেওঁলোকে সেইদিনাখন TNP গেটত নিশা তৰ্কাতৰ্কি কৰি এই দিব্য, আমি দীপু বুলি মাতোঁ, দিব্যক যিধৰণে আক্ৰমণ কৰিলে তাৰ পৰা তেওঁলোকে পলাই গুচি গ'ল, আৰু তেওঁলোকক যদি কৰায়ত্ব নকৰে ভৱিষ্যতে আৰু এনেধৰণে কাৰোবাৰ সন্তানক তেওঁলোকে আক্ৰমণ কৰিবলৈ আগবাঢ়ি আহিব, কাৰণ তেওঁলোক উদণ্ড একোটন একোজন ভোকাতুৰ, গতিকে তেওঁলোকে ৰাক্ষস, গতিকে এই এই যুৱকসকলক কৰায়ত্ব কৰিব লাগে, আৰু আমি এই ঘৰখনৰ পৰা কাহিলীপাৰাৰ যি দুখীয়া তেখেতসকলে এসাজ খাই এসাজ লোকনে থকাৰ নিচিনা, কেইদিনমান আগতে এই আমি যিগৰাকী খুৰীৰ সৈতে কথা পাতি আছোঁ, তেখেতৰ স্বামী মৃত্যু হৈছে, আৰু তেখেতৰ দুটা ল'ৰাই ইয়াতে মহানগৰ আছুৰ উপদেষ্টা হৈ আছিলে, গতিকে চাকৰিয়াল বুলি ঘৰখনত কোনো নাই, গতিকে এটা দুখীয়া পৰিয়ালৰ থাকি তেওঁলোকে আজি এতিয়া চিকিৎসা কৰিবলৈ তেখেতসকলৰ হাতত পইচা নাই, আৰু মাকে আজি হস্পিটেললৈ যাব পৰা নাই, গতিকে এই কাহিলীপাৰাৰ বাসগৃহৰ পৰাই আমি এইখিনি পৰিৱেশ দেখুৱালোঁ, গতিকে দুখৰ বিষয় আচলতে আমি মাকৰ সৈতে চকুত চকুত হৈ কথা ক'ব পৰা নাই, কাৰণ তেখেতে অনবৰত কান্দিয়ে আছে, এবাৰ আকৌ এবাৰ দেখুৱাইছোঁ, এয়া অনবৰত ধৰ্ম কৰি থাকে তেখেতে নামঘৰতে থাকে বা ঘৰখনলৈ আহে, তেখেতৰ দুয়োটা ল'ৰাৰ কোনো কৰ্মসংস্থান নাই, এখন ওচৰতে হোটেলত থাকি আহিছিলে নিশা, যি আপোনাৰ হোটেলৰ পৰা যি অকণমান পইচা পায় সেইখিনি লৈ আহিছিলে, গোটেই কাঢ়ি লৈ গৈছে, তাৰ মোবাইল চোবাইল চব কাঢ়ি গৈছে, মোবাইল চোবাইল একো নাই, পইচা পাতি একো নাই, চব কাঢ়ি লৈ গৈছে, আৰু মোৰ ল'ৰাটোকো এনেকৈ লাগে, মই ৰাইজক বহুত সহায় কৰোঁ, কিন্তু টকা পইচাই দি নহয়, দেহা যদি মই বহুত সহায় কৰোঁ, কাৰোবাৰ কিবা হ'লে মই ডাউন মাৰি যাওঁ, ল'ৰা দুটা যায় মই যাওঁ, এনেকুৱা মানুহক এনেকৈও শাস্তি দিলাক, আপোনালোকে অতি সোনকালে বিচাৰ কৰক, মই আপোনালোকক আপোনালোকক ধন্যবাদ দিছোঁ, মই কি বুলি আশীৰ্বাদ কৰিম আপোনালোকক, আপুনি বিচাৰ কৰক অতি সোনকালে, মোৰ ল'ৰাটো যাতেও ভালে ভালে বাচি আহে, আজিৰ পৰা যাতে মোৰ ল'ৰাটো সোনকালে আৰোগ্য হৈ আহে, আপোনালোকে আশীৰ্বাদ কৰক, মই আপোনালোকক ধন্যবাদ দিছোঁ। হয়, ধন্যবাদ, আমিও ধন্যবাদ জনাইছোঁ, আৰু আমি তেওঁৰ আশু আৰোগ্য কামনা কৰিছোঁ, শীঘ্ৰে যাতে সুস্থ হৈ ঘৰলৈ উভতি আহে, দিব্য বৰ্মন সকলোৰে মৰমৰ।